নুমা হৈ যাব কিন্তু কালিয়ে খুৱাই পেলাই মানুহে গতিকে গৰা খোহনীয়া আৰু বানপানী বিষয়টো বিধায়ক জিতু গোস্বামী ডাঙৰীয়া আৰু বিজেপিৰ সভাপতি বাপুল বৰা শান্তিৰাম বৰা ডাঙৰীয়াৰ সৈতে চাবলৈ আহিলোঁ প্ৰথমবাৰৰ কাৰণে নিৰ্বাচিত হোৱাৰ পিছত অঞ্চলটোলৈ আগত আহিছোঁ যদিও এনেধৰণৰ কামত প্ৰথমবাৰৰ কাৰণে আহিছোঁ আৰু আপোনালোকে চাগে জানি ভাল পাব এইটো কথা যে অসম মালাই গোটেই অঞ্চলটোৰ যিটো স্থায়ী সমাধানৰ যিটো ভাৱ মানে বিচাৰি আছে সেইটো স্থায়ী সমাধান দিবৰ কাৰণে সক্ষম হ'ব পিজু হাজৰিকা ডাঙৰীয়াও এই অঞ্চলটি ভ্ৰমণ কৰি গৈছে আৰু আমি আশা কৰিম যে ভৱিষ্যত দিনত এই ৰ'দ কাম এমেঞ্জমেণ্ট যিটো আছে ব্যৱস্থাটোৱে এই অঞ্চলটোক সুৰক্ষিত কৰি ৰাখিব বৰ্ণাটকসকলৰ কাৰণে দুৰ্যোগ ব্যৱস্থা বিভাগে সম্পূৰ্ণৰূপে সাজু হৈ আছে ক'ৰবাত অসুবিধা হ'লেও সেই অসুবিধাটো যদি জ্ঞাত হয় ইমিডিয়েটলি তাৰ টেকআপ কৰিবৰ কাৰণে জিলা উপায়ুক্ত আৰু ইয়াৰ চাৰ্কল অফিচাৰকে ধৰি চৰকাৰী ব্যৱস্থাটো সষ্টম কৰি ৰখা হৈছে মই ভাবোঁ যে অসুবিধা হ'ব নালাগে আৰু বিভিন্ন ঠাইত আমি গৈছোঁ মই দলৰ কৰ্মীসকলৰ দ্বাৰা খবৰ লৈছোঁ বিভিন্ন ধৰণৰ তেওঁ সাহায্য মোটামুটিকৈ তেখেতসকলে পাইছে আৰু নিয়ম মতে পাব যিহেতু যদি অনিয়ম হয় মই নাভাবোঁ যে অনিয়ম হৈছে আৰু যদি অনিয়ম হয় তাৰ জ্ঞাত হ'লে আমি লগে লগে তাৰ ব্যৱস্থাটো আমাৰ এই অঞ্চলটো আগৰ পৰাই বহুত বান বিধস্ত এই অঞ্চলটো আগতে ৰহা সমষ্টিত আছিলে এতিয়া আমাৰ ব্ৰহ্মপুৰ সমষ্টিলৈ নতুনকৈ অন্তৰ্ভুক্ত হৈছে ডিলিমিটেশ্যনৰ পাছত এতিয়া আমি চবতকৈ ভাল খবৰ কি হ'ল এই ৰাস্তাটোৰ ওপৰত এই জেগাটোৰ ওপৰত আমাৰ অসম মালাৰ নতুনকৈ ৰাস্তাটো চেংচন হৈছে অসম মালাটো কঠিয়াতলিৰ পৰা আমাৰ এই এইফাল হৈ পেলাই একেবাৰে যমুনামুখ হৈ দবকালৈকে যাব আৰু দুয়োটাই কপিলি বেচিনৰ দুইফালে আছে আৰু গোটেই দুইফালে দুইফালে মানে খুব দৰকাৰ আৰু এইফালটোৰ যিটো আমাৰ অসম মালাৰ যিটো ৰাস্তা হ'ব এইটো আমি ওখ কৰি পেলাই ওখ কৰি পেলাই এম্বেকমেণ্ট কাম প্ৰটেকশ্যন কৰি পেলাই ৰাস্তাটো ওখ কৰি দিলে কেতিয়াও কাৰণে এইটো একদম একেবাৰৰ কাৰণে কেতিয়াও যেন বানপানী ভৱিষ্যতে নহয় সেই সমস্যাটো দূৰ হ'ব আৰু সেইকাৰণে অসম মালাৰ লগত এডিশ্যনেলি মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কথা পাতিলোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে এডিশ্যনেলি ইমিডিয়েটলি ইঞ্জিনিয়াৰসকলক পঠাই এষ্টিমেচন কৰিবলৈ দিছে সেইকাৰণে আমাৰ ভাল হ'ল যে এইবাৰ পানীটোৱে আমাক এটা জনাই দিলে যে এই পানীটো হোৱাৰ কাৰণে মই এটলিষ্ট লগে লগে ডিপাৰ্টমেণ্টৰ মানুহক ক'ব পৰা হ'লোঁ আৰু ডিপাৰ্টমেণ্টে ইমিডিয়েটলি গোটেই ষ্টিমেণ্টবিলাক বনাই দিছে আৰু মুখ্যমন্ত্ৰী ডাঙৰে চেংচন কৰিম বুলি কৈছে যদিহেতো চেংচন কৰি দিয়ে আমাৰ কাৰণে খুব ভাল হ'ব একদম পাৰ্মানেণ্টলি মানে গোটেই কামপুৰৰ ৰাইজৰ অকল কামপুৰ বুলি নহয় কামপুৰ যমুনা মুখ আৰু গোটেই এই পানীটো গৈ পেলাই তেতেলী সৰা হৈ একদম আমাৰ কঠেতলীলৈকে যায় এই গোটেই পানীটো ৰহা সমষ্টিটো এই পানীটো সোমায় সেইকাৰণে এই পানীটো পাৰমানেণ্ট চলিউচন মই ভাবোঁ আমাৰ চাংচকী ৰাইজৰ কাৰণে চাংচকী দুই পাৰৰ কাৰণে চাংচকী ইটো পাৰ সিটো পাৰ দুইটা পাৰৰ কাৰণে আৰু কামপুৰৰ কাৰণে আৰু গোটেই একেবাৰে এই গোটেই অঞ্চলটোতে তেলি খোৱাৰলৈকে বৃহত্তৰ এটা অঞ্চলৰ ৰাইজৰ কাৰণেটো বহুত আশাৰ বতৰা আৰু পাৰ্মানেণ্ট চলিউচন হ'ব আৰু ব্ৰহ্মপুত্ৰৰ সিটো পাৰত আমাৰ কপিলিৰ সিটো পাৰত আমাৰ চাংচকীৰ সিটো পাৰ যিটো আছিলে মাথাউৰি একেবাৰে যমুনা মুখৰ পৰা লৈ চাংচকীলৈকে আমাৰ দেৱনাৰিকলিলৈকে সেই পাৰটো আমাৰ মাজতে জল জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰ আহিছিলে আহি তেখেতে সিটো পাৰৰ মাথাউৰি কাম আৰম্ভ কৰিব দিছে অলৰেডি কাম আৰম্ভই হৈ গৈছে কাম আৰম্ভ হৈ কৰিছে মই ভাবোঁ বানপানী কমাৰ লগে লগে খুব ক্ষীপ্ৰ পৰ্যায়ত কাম হ'ব আৰু অহা বছৰলৈ মই আশা কৰিলে ভগৱানৰ কৃপাত কামপুৰৰ ৰাইজৰ বানৰ সমস্যাটো প্ৰায় নাইকিয়াই হ'ব ফ্লেছ ফ্লেট পটককৈ আহে পানী আৰু ক'ৰবাত দুই এটা থাকিব কেতিয়াবা এনেকুৱা নহয় যে কিবা কাৰণেতো এডমিনিষ্ট্ৰেশ্যনে কৰিবলৈ ৰাতিৰ ভিতৰত পানী সোমাইছে কোনোবা সোমাইছে সেইটো কাৰণে একো নাই মই যদি কোনোবা তেনেকুৱা ধৰণৰ থাকে আপোনালোকে ক'ব মোক খবৰ দিব মই সহায় কৰাৰ কাৰণে কৰিম